দেশত চলি আছে মুসলমানসকলৰ পবিত্ৰ ৰমজান মাহ। বিভিন্নজনে ঠায়ে ঠায়ে আয়োজন কৰিছে ইফতাৰ পাৰ্টিৰ। বহি থকা নাই কংগ্ৰেছ দল। শনিবাৰে কলিয়াবৰৰ সাংসদগৰাকীৰ লগতে বটদ্ৰাৰ বিধায়িকাক দেখা গ'ল অন্য ৰূপত। ইছলামী পোচাকৰে ইফতাৰ সন্মুখত লৈ বহিছে দুৱাত। এই দৃশ্য বটদ্ৰাৰ ধূপগুৰিৰ। সমাগত লোকসভা নিৰ্বাচন। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাজনৈতিক নেতাসকলে এইদৰে ভাগ লৈছে ইফতাৰ পাৰ্টিত। ইফতাৰ পাৰ্টিৰ পিছতেই সাংসদগৰাকীয়ে সংবাদ মাধ্যমযোগে তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায়। ইফালে সাংসদ আৰু বিধায়িকাগৰাকীয়ে ভাগ লয় ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ বিৰুদ্ধে জোৰ লৈ সত্যাগ্ৰহত। তান্ত্ৰিক দল আৰু সকলৰ কথাখিনি যথেষ্ট গুৰুত্বপূৰ্ণ। তিনিজন বিধায়কগৰাকী যাৰ নাম আপোনালোকে উল্লেখ কৰিছে, তেওঁৰ লগত নিশ্চয় আমি সকলোৱে মিলি বহি কথাখিনি পাতিম। তেওঁলোকৰ কথাখিনি আমাৰ দলীয় হাইকমাণ্ড শুনিব আৰু নিশ্চয় ইয়াৰ সমাধান ওলাব। আমাৰ দল বিজেপি দল নহয়। বিজেপি দলত মানুহে নিজৰ কথাখিনি পেটতে ৰাখে। বহুত পুৰণি বিজেপি দেখিছে যে আজি তেওঁলোকৰ বৰ্তমান বিজেপি দলত স্থান নাই, কিন্তু তেওঁ ক'বলৈ মুখখন মুকলি কৰিব নোৱাৰে, মুখখন তেওঁলোকৰ বন্ধ। আজি সেই পুৰণি বিজেপি দলৰ মানুহখিনি দেখিছে যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাত্ৰ যিসকলে কংগ্ৰেছ এৰি বিজেপিক যোগদান কৰিছে তেওঁলোককহে চিনি পায়, তেওঁলোকক মাতি আনে, তেওঁৰ লগত বহে, তেওঁলোকৰ লগত ডিনাৰ কৰে, তেওঁলোকৰ লগত খোজ কাঢ়ে, তেওঁলোকক মন্ত্ৰী পদ দিয়ে, তেওঁলোকক সমষ্টিত উন্নয়নৰ কাম দিয়ে, তেওঁলোকৰ সুবিধামতে কামখিনি কৰে। কিন্তু যিসকলে ইমান দিনৰ পৰা বিজেপি কৰি আছে, বিধায়ক হওক, প্ৰাক্তন বিধায়ক হওক, প্ৰাক্তন সাংসদজন হওক, প্ৰাক্তন মন্ত্ৰী হওক, আজি তেওঁলোকৰ কোনো স্থান নাই। চৰকাৰে তেওঁলোকক মাত নামাতে, চৰকাৰে তেওঁক সন্মান নিদিয়ে, বৰ্তমানৰ বিজেপি দল সেইসকলৰ ত্যাগ স্বীকাৰ নকৰে, সেইসকলক পাহৰি গ'ল। কিন্তু যিহেতু বিজেপি এটা লোকতান্ত্ৰিক দল নহয়, তেওঁলোকৰ কথা ক'বলৈ স্থান নাই। আমাৰ দল লোকতান্ত্ৰিক দল, খুব বা বিপদ বা বিমত থাকিব পাৰে, আৰু গোটেই আমি দলীয় মঞ্চত এইটো আমি আমাৰ দলৰ খুব পুৰণি এটা পৰম্পৰা কি সকলোকে মাতি আনি এটা যেনেকৈ ঘৰত যিদৰে যেতিয়া আমাৰ ঘৰৰ ভাই ককায়েকৰ মাজত কেতিয়াবা কথাখিনি নিমিলে, আমি সকলোৱে মাতি আনি আকৌ আমি সকলোৱে ঘৰখন চম্ভালিবলৈ আমি সকলোৱে সংকল্প লওঁ। বটদ্ৰাৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট, অসম আদিত্য।